শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আৰু লগতে বিভিন্ন বিভাগত কৰ্মৰত বিষয়া কৰ্মচাৰীসকল আপোনালোকক মোৰ চেনেলটোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত আমি EDC ভোট সম্পৰ্কে আমি আলোচনা কৰিম বা EDC ভোটাৰ। এতিয়া প্ৰথমে বলক আমি জানি লওঁ EDCৰ সম্পূৰ্ণ নাম। EDCৰ সম্পূৰ্ণ নাম হৈছে ইলেকশ্যন ডিউটি চাৰ্টিফিকেট। এতিয়া আপোনাৰ ইলেকশ্যন ডিউটি চাৰ্টিফিকেট কোনবোৰ মানুহক আচলতে দিয়া হয়, যিবোৰ ব্যক্তি আপোনাৰ নিৰ্বাচনৰ কৰ্তব্যৰ দায়িত্বত থাকে তেখেতসকলক এই চাৰ্টিফিকেটখন প্ৰদান কৰা হয়। এনেই আমাৰ যিবোৰ আমি ইলেকশ্যন ডিউটিত পঢ়োঁ আমাৰ কাৰণে পষ্টেল বেলটৰ সুবিধা আছে। আমি পষ্টেল বেলট যোগে আমি কি কৰিব পাৰোঁ, ভোট দিব পাৰোঁ। কিন্তু আপুনি EDCৰ বাবেও এপ্লাই কৰিব পাৰে, এই সুবিধাটো আছে। কি যদি আপোনাৰ ডিউটি আপোনাৰ পুলিং ষ্টেচন আৰু আপোনাৰ ডিউটিটো যদি একেটা লোকসভা বা বিধানসভাৰ ক্ষেত্ৰৰ ভিতৰত হয় তেতিয়া আপুনি EDC যোগে আপুনি ভোট দিব পাৰিব। তাৰ বাবে আপুনি কি কৰিব লাগিব, প্ৰথমে ৰিটাৰ্ণিং অফিচাৰৰ লগত আপুনি যোগাযোগ কৰিব লাগিব। ফৰ্ম 12A নামৰ এটা ফৰ্ম আছে, সেই ফৰ্মটোত ফিল আপ কৰি আপুনি যদি এপ্লাই কৰে তেন্তে আপোনাক EDC চাৰ্টিফিকেট দিব, আৰু যিখন EDC চাৰ্টিফিকেট আপোনালোকক দিয়া হয় সেইখনক কোৱা হয় ফৰ্ম 12B। আৰু এই ফৰ্ম 12B লৈ আমি EDC ভোটাৰে ভোট দিব পাৰে। আমাৰ পষ্টেল বেলটৰ আমি যিখন ফৰ্ম সেইখনক আমি ফৰ্ম 12 বুলি কওঁ। ফৰ্ম 12 হৈছে পষ্টেল বেলটৰ বাবে, আৰু ফৰ্ম 12A হৈছে EDC চাৰ্টিফিকেট আপুনি পাবৰ বাবে এপ্লাই কৰা এপ্লিকেশ্যনখন, আৰু ফৰ্ম 12B হৈছে আপোনাক ৰিটাৰ্ণিং অফিচাৰে দিয়া চাৰ্টিফিকেট, যিখন হৈছে ইলেকশ্যন ডিউটি চাৰ্টিফিকেট। আপুনি ভোট দিবলৈ যাওঁতে এই চাৰ্টিফিকেটখন লৈ যাব লাগিব। বা যি কি নহওক, এতিয়া ফাৰ্ষ্ট পুলিং অফিচাৰে এগৰাকী ইলেকশ্যন ডিউটি চাৰ্টিফিকেট লৈ অহা ভোটাৰক ফাৰ্ষ্ট পুলিং অফিচাৰে মাৰ্ক কপি অফ ইলেক্টৰত কেনেকৈ মাৰ্ক কৰিব, বা ছেকেণ্ড পুলিঙে 17A ৰেজিষ্টাৰত কেনেকৈ এণ্ট্ৰি কৰিব, আৰু প্ৰিচাইডিং অফিচাৰৰ এই ক্ষেত্ৰত কি দায়িত্ব আছে, মানে কি ডিউটি তেখেতে কৰিব লগা হয়। যেতিয়া এগৰাকী ভোটাৰ EDC চাৰ্টিফিকেট লৈ আহিব, প্ৰথম তেখেত ফাৰ্ষ্ট পুলিং অফিচাৰৰ ওচৰলৈ যাব। ফাৰ্ষ্ট পুলিং অফিচাৰৰ ওচৰত এটা লিষ্ট থাকিব, EDC লিষ্ট বা মাৰ্ক কপি অফ ইলেক্টৰত EDC মাৰ্ক কৰা থাকিব। সেইমতে তাত দাগ দিব, আৰু ছেকেণ্ড পুলিং অফিচাৰে কি কৰিব, 17A ৰেজিষ্টাৰ্ড ছেকেণ্ড কলমটোত আপোনাৰ EDCৰ ভোটাৰ লিষ্টৰ যিটো চিৰিয়েল নাম্বাৰ তেখেতৰ সেইটো কলমটোত এণ্ট্ৰি কৰিব, আৰু ৰিমাৰ্কছৰ ঘৰত EDC বুলি লিখিব। আৰু এই EDC যি চাৰ্টিফিকেট তেখেতে লৈ আহিব, সেই চাৰ্টিফিকেটখন প্ৰিচাইডিং অফিচাৰে জমা ল'ব লাগিব। সেই প্ৰিচাইডিং অফিচাৰৰ ওচৰত তেখেতে জমা দিব লাগিব, আৰু আপোনাৰ প্ৰিচাইডিং অফিচাৰে সেই চাৰ্টিফিকেটখন লোৱাৰ পিছত তাত এটা ডিষ্টিংগুইছিং মাৰ্ক মাৰি দিব, আৰু তলত তেখেতৰ চহী ল'ব। আৰু এই যিখিনি তথ্য, এইখিনি 17C যিটো আমাৰ ফৰ্ম আছে একাউণ্টছ অফ ভোট ৰেকৰ্ডেড, তাত আমি এই EDC ভোটাৰসকলৰ আমি তাত সংখ্যাটো আমি দেখুৱাব লাগিব। আমাৰ 17Cৰ 1 নম্বৰত আমাৰ কি থাকে, টোটেল নাম্বাৰ অফ ইলেক্টৰ্ছ এছাইন টু দ্য পলিং ষ্টেচন, মুঠ ভোটাৰৰ যিটো সংখ্যা। তাত ধৰক আপোনাৰ ভোটগ্ৰহণ কেন্দ্ৰটোত মুঠ 900 ভোটাৰ আছিল, আপুনি তাত কি লিখিব লাগিব, 900 লিখিব লাগিব, আৰু লগতে ধৰক দুজন মানে EDC চাৰ্টিফিকেট লৈ ভোট দিছে, তেতিয়াহ'লে আপুনি কি লিখিব লাগে, তাত নাম্বাৰ 1ত টোটেল নাম্বাৰ অফ ইলেক্টৰ্ছ এছাইন টু দ্য পলিং ষ্টেচন, তাত লিখিব আপুনি 900 + 2, আৰু ব্ৰেকেটত লিখি দিব EDC। বুজি পাইছে? আপোনাৰ EDCৰ হিচাপটো আপুনি ফৰ্ম 17Cত কেনেকৈ দিব, তাৰ 1 নম্বৰত যি টোটেল নাম্বাৰ অফ
ইলেক্টৰ্ছ এছাইন টু PS থাকে তাত আপুনি কি কৰিব ধৰক আপোনাৰ 900 আছিল টোটেল ভোটাৰ আপুনি 900 লিখিব আৰু ধৰক দুজন EDC ভোটাৰে ভোট দিছে তেতিয়াহ'লে +2 900 +2 লিখিব আৰু ব্ৰেকেটত লিখি দিব 2ৰ কাষতে EDC আৰু এই EDCৰ হিচাপটো আমি আমাৰ যে প্ৰিসাইডিং অফিচাৰ ডায়েৰী আমি তাতো দিব লাগে আপোনালোকে চাব প্ৰিসাইডিং অফিচাৰ ডায়েৰীৰ 10 নম্বৰৰ একত আপোনালোকৰ কি আছে টোটেল নাম্বাৰ অফ ভোটাৰ্ছ এছাইন টু দা পোলিং ষ্টেচন আছে ইয়াতো আপোনালোকে কি লিখিব 900 +2 ব্ৰেকেটত EDC আৰু প্ৰিসাইডিং অফিচাৰ ডায়েৰীৰ 13 নম্বৰত আপোনালোকে চাব তাত আছে নাম্বাৰ অফ পাৰ্সনছ হু ভোটেড অন প্ৰডাকশ্যন অফ EDC কিমান সংখ্যক ব্যক্তিয়ে মানে EDC প্ৰডিউস কৰি ভোট দিছিল ইয়াত যদি আপোনাৰ দুজন হয় 2 দিব আৰু আমাৰ যি PS05 ভোটাৰ্ছ টাৰ্নআউট ৰিপৰ্ট PS05তো এই সংখ্যাটো আমি উল্লেখ কৰিব লাগিব PS05ত আপোনালোকে চাব তাত টোটেল ইলেক্টৰ্ছ বুলি আপোনালোকে এটা কলম পাব তাত আমি কি লিখিম 900 +2 আৰু ব্ৰেকেটত আমি EDC লিখিম আৰু PS05ৰে আপোনালোকৰ এডিশনাল ইনফৰমেশন তলত আপোনালোকে চাব 7 নম্বৰ সিৰিয়েলত কি থাকে নাম্বাৰ অফ ভোটাৰ হু ভোটেড অন প্ৰডাকশ্যন অফ EDC সো ইয়াতো আপোনালোকে কি লিখিব 2 লিখিব সো এই ধৰণে আপোনালোকে কি কৰিব এগৰাকী যদি ভোটাৰ আহে ইলেকশ্যন ডিউটি সাৰ্টিফিকেট লৈ তেতিয়া আপোনালোকে এই ধৰণে তেখেতৰ ভোটটো ল'ব লাগিব সো আজি ভিডিওটো ইমানে আছিল আপোনালোকে ভিডিওটো চাই যদি কিবা উপকৃত হৈছে বুলি ভাবিছে তেন্তে ভিডিওটো এটা লাইক কৰি দিব শেয়াৰ কৰিব আপোনালোকৰ বন্ধুবৰ্গৰ মাজত আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছে তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি থব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি থব যাতে এনেকুৱা ধৰণৰ ভিডিওৰ নটিফিকেশ্যনবোৰ পাই থাকে ভিডিওটো চোৱাৰ বাবে ধন্যবাদ